বোলে আদৰণি জনাইছোঁ। এই মই আছিলে ঘৰ দুপৰীয়া, আজি ভাত খাই আছিলে, ভাগৰে ফোন কৰিলে মানে এটা বিশেষ চৰাই ওলাইছে, মাতটো সাংঘাতিক মাত, তাকে লগালগ আহি পেলাই চালোহি। কিন্তু আচলতে সেইটো পিছত দেখিলোঁ যে মালায়ান নাইট হেৰন, আচলতে নাইট হেৰনটো নৰ্মেলি ইমান তেনেকুৱা চাউণ্ড নিদিয়ে, কিন্তু সি যদি এগ্ৰেছিভ হয় মানে ইয়াত এৰিয়াটো যথেষ্ট বান্দৰ আছে, আৰু সেই বান্দৰবোৰে তাৰমানে তাহাঁতৰ বাঁহটোত মানে অলপ এটেক কৰিছে, সেইকাৰণে সি পুৰা এগ্ৰেছিভ হৈ পেলাই বেলেগ ধৰণৰ চাউণ্ড উলিয়াইছে মানে। সেই চাউণ্ডটো আগতেও আমি শুনিছোঁ বাৰু, কিন্তু তাকে চাই গম পালোঁ এইটো মালায়ান নাইট হেৰনৰ এটা মানে ঘৰ, দেউতাৰ লগতে দুটা আছে, সিহঁতি ঘৰ বনাই আছে, তাকে এই বান্দৰবোৰ উপদ্ৰৱৰ কাৰণে অকণ প্ৰব্লেম হৈছে, কিন্তু বাকী এনেই ঠিকে আছে। আমাৰ পৰিৱেশটোত এইবোৰ চৰাই আছেই, অৱশ্যে এইটো এটা ভাল ইংগিত। তাকে ভাগৱক ধন্যবাদ দিলোঁ সি ফোন কৰি মাতিলে কাৰণে, ভাল লাগিলে। ভাগৱত কেনেকুৱা লাগিলে? খুব ভাল লাগিলে, প্ৰথমতে ভাবি আছিলোঁ গুই, অঁ তাৰপিছত এতিয়া দেখিলোঁ একেবাৰে নেদেখা চৰাই এটা, মালায় নাই ধৰণ, বগলী জাতীয় মাতটো শুনা নাই, নাই শুনা, এইটো বগলী জাতীয় এটা চৰাই হয়, কণামুচি টাইপ আচলতে কালাৰটো, কিন্তু এইটো ৰাতি বেছিকৈ ওলাই থাকে, বেছিকৈ আচলতে ই এক্টিভ হয়, দিনত বৰকৈ গছৰ ডালত বহিয়ে থাকে। তাকে ভাল লাগিলে, ভিডিঅ'টো ফটোখন দেখাই দিম বাৰু আপোনালোকক, চাই ল'ব, কিন্তু ভালকৈ ফটো উঠাব পৰা নাই, কিন্তু আগতে উঠাইছোঁ যদিও চৰাইটো চিনি পাবৰ কাৰণে আপোনালোকক এখন ফটো শ্বেয়াৰ কৰি দিম বাৰু। ধন্যবাদ।